অগ্নিক সাক্ষী কৰি লীন লাইশ্ৰামৰ শিৰত সেন্দুৰ বোলালে ৰন্দী ফুদাই। অগ্নিক সাক্ষী কৰি মণিপুৰৰ সুন্দৰী লীন লাইশ্ৰামৰ শিৰত সেন্দুৰ বোলালে ৰন্দী ফুদাই। ঐতিহাসিক ক্ষণ অৱশেষত ইম্ফালৰ এক মায়াময় পৰিৱেশত অগ্নিক সাক্ষী কৰি লীন লাইশ্ৰামৰ শিৰত সেন্দুৰ বোলালে উত্তৰ পূৰ্বাঞ্চলৰ ছোৱাই ৰন্দী ফুদাই। সদা ব্যস্ত মায়ানগৰী মুম্বাইৰ পৰা আঁতৰত প্ৰকৃতি ৰাণীৰ বুকুৰ মাজত চিৰজীৱন ইজনে সিজনৰ হৈ ৰোৱাৰ শপত খালে লীন ৰন্দীপে। সম্পূৰ্ণ মণিপুৰী বেশভূষাৰে বৰযাত্ৰীক সংগী কৰি বিবাহস্থলীত উপস্থিত হৈছিল ৰন্দী ফুটা, পিন্ধনত সোঁত বগা ধুতি পাঞ্জাবী। উল্লেখ্য, মণিপুৰৰ অন্যতম পৰ্যটনস্থলী, প্ৰাকৃতিক মনোমোহা পৰিৱেশেৰে পৰিবেষ্টিত ইম্ফলৰ সমীপৰ চামটাং সেনাপুত সম্পন্ন হ'ল ৰন্দীপ লীনৰ বহু প্ৰতীক্ষিত বিয়াখন। উল্লেখ্য, মণিপুৰৰ অন্যতম পৰ্যটনস্থলী, প্ৰাকৃতিক মনোমোহা পৰিৱেশেৰে পৰিবেষ্টিত ইম্ফলৰ সমীপত চামটাং সেনাইপুত সম্পন্ন হ'ল ৰন্দীপ লীনৰ বহু প্ৰতীক্ষিত বিয়াখন। বিবাহস্থলীত উপস্থিত হোৱাৰ লগে লগে কইনা পক্ষই ফুলেৰে আদৰণি জনাই বাঁহৰ জোৰেৰে পথ পোহৰাই বিবাহস্থলীলৈ আগবঢ়াই নিয়ে।